हेलो एवरीवन, गुड मॉर्निंग। সকলোকে পুৱাই পুৱাই দেখিছে, ৰদটো উলাই ভাল লাগিছে, কিন্তু কুঁৱলী আছে আৰু ৰাতিপুৱাই কিনো খাওঁ। চ' ভাবিলোঁ আলু পৰঠাকে খাওঁ বুলি। চ' ময়দাখিনি একেলগে ধুই বনাই ল'লোঁ। মই মোবাইলটো এখন হাতেৰে ধৰি কৰোঁ কাৰণে চ' এটা এটাকৈ দেখুৱাইছোঁ। গৰম পানীৰে এইখিনি মই প্ৰথমতে ৰিফাইন আৰু নিমখ দি লৈছোঁ, দেখুৱা নহ'লে। চ' আপোনালোকে যেনেকৈ বনায় সেনেকৈ আৰু। ইফালে আলু বইলালোঁ, এয়া জিৰা, ধনিয়াৰ গুড়া, নিমখ, পিঁয়াজ কুটি লৈছোঁ, পাতলকৈ কাটিব পিঁয়াজখিনি, বেছি এটাও নিদিব ভাল লাগে, ধনিয়া আৰু জলকীয়া কাটি লৈছোঁ। এয়া ডো ৰেডি। চ' এতিয়া মই আলুখিনি ধুনীয়াকৈ খান্দি ল'ম। হাতেৰে মোবাইলটো ধৰি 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 কৰিবলৈ কষ্ট হয়, গম পায় নে সকলোৱে। এতিয়া সৰু সৰুকৈ ধুনীয়াকৈ লাড়ু বনাই ল'ম ময়দাৰ। আপোনালোকক মই দুটা পদ্ধতিত দেখুৱাম আলুটো মানে কেনেকৈ ভিতৰত সোমাই লয় মানে। চ' মই আপোনালোকে এইটো ফাৰ্ষ্ট নম্বৰ পদ্ধতি, দুয়োটা ইজি, আপোনালোকৰ যিটো ইচ্ছা সেইটোৱে আপোনালোকে কৰিব পাৰে। ৰুটিখন ইমান পাতলাও নকৰিব, বাচ মানে বান্ধিবলৈ আৰু বস্তুখিনি হ'ব হ'লে হ'ল আৰু। চ' ইয়াতে মই আলুখিনি দি দিম, খান্দি থোৱা আলুখিনি। ধুনীয়াকৈ বান্ধি লৈছোঁ। মোক এনেকৈ বান্ধি থোৱা দেখা পাই মোৰ বেটীয়ে মোক কৈছে আৰু যে মমো বনাবা নেকি। আৰু এইটো হৈছে ছেকেণ্ড পদ্ধতি। এইটো পদ্ধতি এনেকৈ কৰি মানে কটৰী টাইপ, হিন্দীত ক'বলৈ গ'লে ধুনীয়াকৈ এনেকৈ হাতেৰে বাতি টাইপ কৰিলে মানে। এইটো ইমান ভাল নহয় বোলো, নেক্সটটো অলপ ভাল হৈছে বাতিটো। চ' এনেকৈ আলু দি চাৰিওফালে ধুনীয়াকৈ বান্ধি দিম। এইটোতহে বেছি সুবিধা হয় বেলি লোৱাতছে। চ' আপোনালোকে এইটোকে ট্ৰাই কৰিব পাৰে, তথাপি আপোনালোকৰ ইচ্ছা। এয়া বেটীয়ে আহি আৰু মমো বুলি ভাবিতে হাতেৰে লাৰি চাই আছে, তাত টাচ নকৰাকৈ থাকিবই নোৱাৰে, মনা কৰিলোঁ আহি টাচ কৰি চাবই। তাৰ আকৌ এটা বেয়া অভ্যাস আছে, কেঁচা কেঁচা আটা বা ময়দা গুলিলে খাই থাকে এনেকৈ। মই ৰুটি বা পৰঠা বনালে মই শান্তিয়ে নাপাওঁ, বেলিব নোৱাৰোঁ, তাই ছিঙি ছিঙি লৈ লৈ যায়েই থাকে। আজি আৰু সেইটো ভৰাই দিয়া অলপ চান্সটো পোৱা নাই, তথাপিও কুটিছিলে অলপমান। কি ক'ব আৰু তাই যে কি কি এইবোৰ। চ' এনেকৈ কৰিলোঁ। এয়া মই এইটোত থৈ থৈ মোবাইলটো উঠো, আপোনালোকে যে ষ্টেণ্ডত দেখা পাইছে এতিয়া। চ' এনেকৈ বেলিলোঁ, ফাটি যায় আৰু কি কৰিব। এনেকৈ ভেজ পৰঠাও মই বনোৱাত দেখুৱা নাই আপোনালোকক, বাচ ফটোহে দিছিলোঁ। তো এইবোৰ এনেকৈ ভিতৰত দিলে আৰু অলপ অলপ ফাটি যায়, ডাল পৰঠা, ভেজ পৰঠা, আলু পৰঠা, এইবিলাকত ভিতৰত দিয়াৰ পিছত এনেকৈ আৰু ফাটি যায়, উপায় নাই আৰু কি কৰিম। চ' এতিয়া আৰু সেকি লওঁ, সেনেকৈ সেকি লাষ্টত ঘি লগাই দিম। কি মই ডালডা ঘিটো ইউজ কৰোঁ, আপোনালোকৰ যাৰ যেনেকুৱা ইচ্ছা সেইটো দিব পাৰে। কিছুমানে ৰিফাইনতো ভাজে, কিছুমানে মিঠাতেলো দি দিয়ে, কিন্তু মই মিঠাতেল ইউজ নকৰোঁ বেছিভাগ। পৰঠা বুলি ক'লে মই ঘিয়ে ইউজ কৰোঁ। ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। বাই বাই।